হ্যালো স্টুডেন্টস, আমি আজ আরম্ভ করিম ক্লাস 12 লেসন 3 যার নাম হৈছে মেট্ৰাইচেছ। অসমীয়াত কোৱা হয় মৌল কক্ষ। ইয়াতে তোমালোকে যিখিনি নোটছ দিব লগা আছে, ঠিক আছে, যিখিনি নোটছ দিব লগা আছে এই নোটছখিনি তোমালোকে টেলিগ্ৰাম চেনেলত পাই যাবা, যিটো এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া হৈছে। তাতে যাই তোমালোকে টেলিগ্ৰাম ডাউনলোড কৰি লোৱা, গ্ৰুপত জইন হৈ থাকিবা, নোটছবোৰ পাই থাকিবা। তো প্ৰথমতে আমি চাওঁ যে মেট্ৰিক্স মানে কি, কি বুজি পাওঁ এই মেট্ৰিক্স মানে। এটা নতুন কনচেপ্ট হয়, তোমালোকে এডভান্সতো পোৱা নাই, ক্লাছ 11তো পোৱা নাই। তো আমি প্ৰথমতে চাওঁ মেট্ৰিক্স মানে কি। তো মেট্ৰিক্স মানে আগতে বুজি লোৱা মেট্ৰিক্স মানে আচলতে কি বুজায়। তো মেট্ৰিক্স আচলতে বুজায় কি, আগতে তুমি এইখিনি বুজি লোৱা যে ছাপ'জ এটা মই একাডেমীত ক্লাছ 11, ঠিক আছে, আৰু ক্লাছ 12 দুটা আমি ক্লাছ কনচিডাৰ কৰিলোঁ। ক্লাছ 11ত ছাপ'জ বয়েজ এণ্ড গাৰ্লছ আমি এইখিনি চাম, ৰেচিঅ'টো চাম কেনেকুৱা হয়, ষ্টুডেণ্টবোৰ কেনেকুৱাকৈ আছে। ছাপ'জ ক্লাছ 11ত নাম্বাৰ অফ বয়েজ হৈ আছে ছাপ'জ 25 এণ্ড নাম্বাৰ অফ গাৰ্লছ ছাপ'জ 20। ইন ক্লাছ 12 ছাপ'জ 22 হৈ আছে বয়েজ আৰু 13 হৈ আছে গাৰ্লছ। তো এই যিটো নাম্বাৰ যিবিলাক পালোঁ, এই নাম্বাৰটো চোৱা এটা ছিষ্টেমেটিক অৰ্ডাৰত আছে, হয় না। এই ছিষ্টেমেটিক অৰ্ডাৰত থকা এই নাম্বাৰকেইটাক আমি যদি এনেকুৱা যদি ৰেক্টেংগুলাৰ এৰে ইউজ কৰি দিওঁ, ঠিক আছে, এই যিটো ছিষ্টেমেটিক অৰ্ডাৰ হৈ আছে ইয়াক কোৱা হয় মেট্ৰিক্স। তো ইয়াতে কি কৈছে চোৱা যে এ মেট্ৰিক্স ইজ এন অৰ্ডাৰ্ড ৰেক্টেংগুলাৰ এৰে অফ নাম্বাৰছ অৰ ফাংচনছ। ইয়াতে কৈ আছে কি নাম্বাৰ বুলি কৈ আছে। এতিয়া নাম্বাৰ বুলি ক'লে কি হ'ব, ৰিয়েল নাম্বাৰ হ'ব পাৰে অৰ কমপ্লেক্স নাম্বাৰো হ'ব পাৰে, ঠিক আছে, দুটা হ'ব পাৰে। আৰু ইয়াতে কৈছে ফাংচন। এতিয়া ফাংচন বুলি ক'লে তোমালোকে জানাই বহুত ফাংচন আছে এনেকুৱা না, কচাইন ফাংচন, চাইন ফাংচন, ট্ৰিগনোমেট্ৰিকবিলাক আছে। তো যিকোনো ফাংচন হ'ব পাৰে। ইয়াতে কৈছে দ্য নাম্বাৰছ অৰ ফাংচনছ আৰ কল্ড, কি কয়, এলিমেণ্টছ বুলি কোৱা হয়, এলিমেণ্টছ অৰ এণ্ট্ৰি। অসমীয়াত কোৱা হয়, ইয়াক কোৱা হয় মৌল বা প্ৰবিষ্টি বুলি কোৱা হয়। মেট্ৰিক্স ইজ ৰিপ্ৰেজেণ্টেড বাই কেপিটেল লেটাৰ্ছ এণ্ড দ্য এলিমেণ্টছ বাই স্মল লেটাৰ্ছ। তাৰমানে এই যিটো মেট্ৰিক্স বুলি কৈ আছোঁ, এই যেনেকুৱা এইটো এটা মেট্ৰিক্স হৈছে, ইয়াক আমি যদি ডিনোট কৰোঁ এইটো আমি লিখিব লাগিব কেপিটেল লেটাৰ্ছ, হয় না। কেপিটেল লেটাৰ্ছ ধৰি লোৱা এ বুলি, তো এইটো এনেকুৱা বুজাইছে। আৰু ইয়াৰ ভিতৰত যিবিলাক এলিমেণ্টছ থাকে, এই এলিমেণ্টছবিলাক এটা ধৰা নাম্বাৰ হৈ আছে, কিন্তু যেতিয়া আমি এলিমেণ্টছবোৰ গম নাপাওঁ তেতিয়া আমি কি কৰিম, স্মল লেটাৰ ইউজ কৰি যাম, ঠিক আছে। যেনেকুৱা এক্সাম্পল হিচাপত লিখিছোঁ যে এ এটা মেট্ৰিক্স যাৰ 1 2 3 0 2 1 এনেকুৱা হৈ আছে, হয় না। বুজিবলৈ একেলগে এইটো কোৱা হয় মেট্ৰিক্স। এতিয়া চাবা, এতিয়া আমাৰ ইয়াতে যেতিয়া মেট্ৰিক্স আমি বনালোঁ, এই মেট্ৰিক্সৰ চোৱা দুটা হৰাইজণ্টেল লাইন হৈ আছে, হয় না। এইটো এটা আৰু এইখিনি এটা হৈ আছে, দুটা হৰাইজণ্টেল লাইন। এই যিবিলাক হৰাইজণ্টেল লাইন হৈ থাকে, চোৱা ইয়াতেও চোৱা চি মেট্ৰিক্সত এই যে দুটা আমাৰ হৰাইজণ্টেল লাইন হৈ আছে, এই যিটো হৰাইজণ্টেল লাইন হৈ থাকে এইটো কোৱা হয় ৰ' বুলি কোৱা হয়, ঠিক আছে, ৰ'জ। অসমীয়াত কোৱা হয় শাৰী। কেইটা শাৰী ইয়াতে, দুটা শাৰী আছে। একেদৰে যিটো থিয়কৈ থাকে ভাৰ্টিকেল তাক কোৱা হয় কলম। অসমীয়াত কোৱা হয় স্তম্ভ, ঠিক আছে। ইয়াতে তোমাৰ চোৱা ৰ' এই দুটা কোৱা হ'ব ৰ', আৰু এইটো এটা কলম হয়, এইটো এটা কলম হয়, আৰু এইখানে এটা কলম হয়। তাৰমানে বি মেট্ৰিক্সত তিনিটা কলম আছে আৰু দুটা ৰ' আছে। ইয়াতো চেম, দুটা ৰ' না, দুটা ৰ' আৰু ইয়াতে তিনিটা কলম হৈ আছে। তো আমি শাৰী আৰু স্তম্ভ মানে কি বুজি পালোঁ। শাৰী মানে হৈছে যিটো অনুভূমিক হৈ থাকে, মানে হৰাইজণ্টেল হৈ থাকে, তাক কোৱা হয় শাৰী বুলি, ঠিক আছে। এইটো কোৱা হয় শাৰী। আৰু যিবিলাক ভাৰ্টিকেল আছে এই তাক কোৱা হয় স্তম্ভ, হয় না। স্তম্ভটো বুজি পোৱা, স্তম্ভ মানে কি। তো এনেকুৱাকৈ এইটো আমাৰ স্তম্ভ বুলি কোৱা হয়। বুজি পালে একেলগে। এতিয়া চাবা এ বি চি মেট্ৰিক্স হ'ল। এতিয়া চাবা, এতিয়া এই মেট্ৰিক্স যিটো আছে, এই মেট্ৰিক্সত আমি কি কৰিম, নাম্বাৰবোৰ আমি ভিতৰত বহাই চাম কেনেকুৱা কেনেকুৱা নাম্বাৰ হয়। চাবা, ছাপ'জ মই এটা মেট্ৰিক্স বনাম যাত তিনিটা ৰ' থাকিব আৰু তিনিটা আমি কলম যাতে থাকে, তেনেকুৱাকৈ আমি এটা মেট্ৰিক্স বনাই আছোঁ। তো ইয়াতে মই ফাৰ্ষ্ট এলিমেণ্ট যিটো আছে, ফাৰ্ষ্ট এলিমেণ্টটো মই লিখিলোঁ A11, ছেকেণ্ড এলিমেণ্টটো লিখিলোঁ A12, থাৰ্ড এলিমেণ্টটো লিখিলোঁ A13। মই 1 1 1 2 1 3 লিখিলোঁ কিয়, কাৰণটো কি বুজি লোৱা। এইটো কোৱা হয় ফাৰ্ষ্ট ৰ' বুলি কোৱা হয়, ঠিক আছে, ফাৰ্ষ্ট ৰ'। এইটো কোৱা হয় ছেকেণ্ড ৰ', আৰু ইয়াক কোৱা হয় থাৰ্ড ৰ'।
বুজি পালা এখানলৈকে থাৰ্ড ৰ' ইয়াতে তোমাৰ চাবা এই যিটো থিয় কৈ আছে এইটো কোৱা হয় ফাৰ্ষ্ট কলম ঠিক আছে ফাৰ্ষ্ট কলম একেদৰে এইটো আমাৰ ছেকেণ্ড কলম এইটো আমাৰ থাৰ্ড কলম বুজি পালা তো চাবা এতিয়া আমাৰ ফাৰ্ষ্ট ৰ' এইটো যিটো এলিমেণ্ট লিখিছোঁ মই A11 এইটো চোৱা ফাৰ্ষ্ট ৰ' আছে আৰু ফাৰ্ষ্ট কলমত আছে হয় নে নাই সেইকাৰণে আমি 1 1 দি বুজাইছোঁ এইটো কি A12 ক'ত আছে চোৱা A12 কি ইয়াতে আছে তোমাৰ ফাৰ্ষ্ট ৰ' আৰু ছেকেণ্ড কলমত সেইকাৰণে 1 2 লিখিছোঁ এইটো আমি লিখিছোঁ 1 3 লিখাৰ কাৰণ এইটো আমাৰ ফাৰ্ষ্ট ৰ'তে আছে আৰু থাৰ্ড কলমত আছে সেইকাৰণে একেদৰে এইটো চাবা এইটো ক'ত আছে ছেকেণ্ড ৰ' আৰু ফাৰ্ষ্ট কলম ছেকেণ্ড ৰ' ছেকেণ্ড কলম ছেকেণ্ড ৰ' থাৰ্ড কলম একেদৰে থাৰ্ড ৰ' ফাৰ্ষ্ট কলম থাৰ্ড ৰ' ছেকেণ্ড কলম থাৰ্ড ৰ' থাৰ্ড কলম তো এইদৰে আমি মেট্ৰিক্সবোৰ বনাব পাৰোঁ তাৰমানে প্ৰথমতে তোমাৰ নাম্বাৰ অফ প্ৰথমতে ৰ'টো লিখিব লাগে আৰু তাৰপিছতে চি লিখিব লাগে তাৰমানে RC মনত ৰাখিলে হ'ল ঠিক আছে RC মনত ৰাখিবা চাবা RC মনত ৰাখিলে হৈ যাব হা এতিয়া যাবা এতিয়া আমি কি কৰিম এতিয়া আমি কি কৰিম যে এটা মেট্ৰিক্স বনাম য'ত আমি এমটা শাৰী ল'ম আৰু এনটা কলম ল'ম বুজিবা হা এইখিনি বুজি লোৱা ফাৰ্ষ্ট আমি লিখিম 1 1 1 2 ছেকেণ্ড কলম আহি গ'ল থাৰ্ড কলম ফ'ৰ্থ কলম এইদৰে যাই আমি ছাপ'জ A1 N তাৰমানে আমি কলম লৈ আছোঁ এনটা হয় না এনটা কলম লৈ আছোঁ নাম্বাৰ অফ কলম N ছেকেণ্ড ৰ' এতিয়া লিখিম হা ছেকেণ্ড ৰ' ফাৰ্ষ্ট কলম ছেকেণ্ড ৰ' ছেকেণ্ড কলম ছেকেণ্ড ৰ' থাৰ্ড কলম ছেকেণ্ড ৰ' ফ'ৰ্থ কলম চিমিলাৰলি এইদৰে যাই 2 N হ'ব একেদৰে A থাৰ্ড ৰ' ফাৰ্ষ্ট কলম থাৰ্ড ৰ' ছেকেণ্ড কলম থাৰ্ড ৰ' থাৰ্ড কলম থাৰ্ড ৰ' ফ'ৰ্থ কলম এইদৰে যাই থাৰ্ড ৰ' N কলম বুজি পালা এইদৰে যাই ছাপ'জ আমি এমটা ৰ' বনাই আছোঁ এমটা ৰ' তাৰমানে এইটো এম নাম্বাৰ ৰ' হৈ আছে হয় না এইটো ফাৰ্ষ্ট ৰ' ছেকেণ্ড ৰ' থাৰ্ড ৰ' এইটো এমথ ৰ' চ' আমি লিখোঁ আৰু AM2 AM3 AM4 এইদৰে আমি যাই AM লিখোঁ আৰু চ' ইয়াতে আমি ক'ব পাৰোঁ যে ইয়াতে নাম্বাৰ অফ ৰ'জ হয় না ইয়াতে আমাৰ কি হৈ আছে নাম্বাৰ অফ ৰ'জ হৈ আছে ৰ' কিমানটা লৈ আছোঁ আমি এমটা লৈ আছোঁ আৰু নাম্বাৰ অফ কলম আমি নাম্বাৰ অফ কলম লৈ আছোঁ N এইটো আমি লিখিব পাৰোঁ না তো ইয়াতে তোমাৰ যিটো আমাৰ A লিখিলোঁ A এটা মেট্ৰিক্স হয় না যাৰ নাম্বাৰ অফ ৰ' হৈ আছে M এণ্ড নাম্বাৰ অফ কলম হৈ আছে N ৰ' মানে শাৰী আৰু কলম মানে স্তম্ভ তেতিয়াহ'লে আমাৰ ইয়াতে এই মেট্ৰিক্স যিটো আছে এইটোতো বহুত ডাঙৰকৈ লিখিছোঁ না এইটো আমি সৰুকৈ এইটো লিখোঁ আৰু একদম সৰুকৈ লিখোঁ আৰু যে আই জে লিখি দিলোঁ হয় না ইয়াতে আই মানে কি আই মানে হৈ আছে কি 1 ৰ পৰা আৰম্ভ কৰি M লৈকে তাৰমানে প্ৰথমটো কি চোৱা তুমি এতিয়া চাই লোৱা 1 2 3 আপ টু M লৈকে আছে চ' আইৰ ভেলুটো 1 ৰ পৰা M লৈকে আৰু জেৰ ভেলুটো কি হ'ব জেৰ ভেলুটো হ'ব 1 ৰ পৰা আৰম্ভ কৰি N লৈকে হয় না তো এইটো আমাৰ মেট্ৰিক্স হৈ আছে এই মেট্ৰিক্সটো আমি লিখোঁ আৰু A ইজ ইকুৱেল টু AIJ য'ত আইটো হৈ আছে 1 ৰ পৰা M লৈকে এণ্ড জেটো হৈ আছে 1 ৰ পৰা N লৈকে আৰু এই মেট্ৰিক্সটো আমি ক'ব পাৰোঁ যে ইয়াৰ M/N মেট্ৰিক্স এইটো মই কৈ আছোঁ কি বস্তু এইটো কোৱা হয় M/N মেট্ৰিক্স ৰ'বা নেক্সটত চাই আছোঁ এইটো কৈ আছে নেক্সট কৈ আছে কি অৰ্ডাৰ অফ এ মেট্ৰিক্স এইটো বুজি ল'বা হা অৰ্ডাৰটো মানে কি বুজায় চাবা যেনেকুৱা তোমালোকে স্কুলত পাইছিলা যেতিয়া তোমাৰ এটা ৰেক্টেংগল দিয়া আছিল হয় না ইয়াতে লিখা আছিল যে 2 চেণ্টিমিটাৰ ইয়াতে লিখা আছিল 1 চেণ্টিমিটাৰ আৰু তোমাৰ কুৱেশ্যনত এনেকৈ দিয়া হৈছিল যে 2 চেণ্টিমিটাৰ বাই 1 চেণ্টিমিটাৰ ৰেক্টেংগল এনেকুৱা কৈ আছিল না তো এইদৰে আমাৰ কি চাইজ বুলি কোৱা হয় না নাই ৰেক্টেংগুলাৰ চাইজটো এই ষ্ট্ৰাকচাৰত আছে চাইজটো একেদৰে আমাৰ ইয়াতে কি হয় তোমাৰ মেট্ৰিক্সৰ ক্ষেত্ৰতো অৰ্ডাৰটো আহি যায় অৰ্ডাৰ মানে চাইজ বুলি ক'ব পাৰোঁ হা এইটো আমি অৰ্ডাৰ যে কৈ আছোঁ এইটো আমাৰ চাইজ বুলি ক'ব পাৰোঁ চাইজ হয় না এইটো আমি চাইজ বুলি ক'ব পাৰোঁ হা কিন্তু এইটো আমাৰ মেট্ৰিক্সৰ ক্ষেত্ৰত আমি অৰ্ডাৰ বুলি ক'ম ঠিক আছে তুমি এনে মনত ৰাখাৰ কাৰণে চাইজ বুলি মনত ৰাখিব পাৰা তো চাবা ধৰি লোৱা এই এটা মেট্ৰিক্স আছে য'ত আছে 1 2 3 4 হ'ল এতিয়া তুমি ইয়াতে চাবা যে নাম্বাৰ অফ ৰ' কিমানটা আছে নাম্বাৰ অফ ৰ' আছে
দুটা হয় না আৰু নাম্বাৰ অফ কলম চাবা নাম্বাৰ অফ কলম কিমানটা হৈ আছে ইয়াতে নাম্বাৰ অফ কলম দুটা সো এই ম্যাট্ৰিক্সটোৰ অৰ্ডাৰ বুলি ক'লে কি বুজায় R/C ঠিক আছে R/C R/C মনত ৰাখিলে হ'ল ইয়াতে তোমাৰ নাম্বাৰ অফ ৰ' 2 ইয়াতে নাম্বাৰ অফ কলম 2 সো এটা আমি ক'ব পাৰোঁ যে এটা হৈছে 2/2 ম্যাট্ৰিক্স ঠিক আছে 2/2 ম্যাট্ৰিক্স এইটো পৰতে তোমালোকে 2/2 পঢ়িবা ঠিক আছে 2 × 2 নহয় 2/2 তো ডেফিনেশ্যনটো চোৱা a matrix having m rows ঠিক আছে m rows and n columns is called a matrix of order m/n or simply m/n matrix read as an m/n matrix ঠিক আছে সো ইয়াতে আমাৰ a ম্যাট্ৰিক্সটো আছে 2/2 ম্যাট্ৰিক্স একেদৰে চাবা বেলেগ এটা ম্যাট্ৰিক্স লওঁ যে b সাপোজ এটা আছে ম্যাট্ৰিক্স 1 2 3 4 এটা এটা ম্যাট্ৰিক্স লৈছো এটা নাম্বাৰ অফ ৰ কিমান ফাৰ্স্ট তুমি নাম্বাৰ অফ ৰ চাবা নাম্বাৰ অফ ৰ'স কিমান হৈ আছে নাম্বাৰ অফ ৰ হৈ আছে 1 এণ্ড নাম্বাৰ অফ কলমছ মিন্স থিয়কৈ যিবিলাক আছে না থিয়কৈ কিমানটা আছে এটা দুটা তিনটা চাৰিটা আছে তো আমি ক'ব পাৰোঁ যে 1/4 ম্যাট্ৰিক্স তাৰমানে এই ম্যাট্ৰিক্সৰ অৰ্ডাৰটো হৈ আছে 1/4 বুজি পালা একেদৰে চাবা বেলেগ এটা ম্যাট্ৰিক্স লওঁ চি এটা ম্যাট্ৰিক্স লৈছো যে 1 2 3 সাপোজ 0 1 -1 লৈছো এতিয়া কোৱাচোন ইয়াৰ ম্যাট্ৰিক্সৰ অৰ্ডাৰটো কি ক'বা তো ম্যাট্ৰিক্সৰ অৰ্ডাৰ বুলি ক'লে তুমি বুজিবা কি ইয়াতে ফাৰ্স্ট চাবা নাম্বাৰ অফ ৰ'জ কিমান আছে নাম্বাৰ অফ ৰ'জ হয়না তাৰমানে শাৰীৰ সংখ্যা হৈ আছে দুটা আৰু নাম্বাৰ অফ কলম চাব লাগিব হয়না নাম্বাৰ অফ কলমছ কিমান আছে তিনিটা আছে সো আমাৰ ইয়াতে তিনটা কলম আছে না তিনটা কলম দুটা ৰ তো আমাৰ ইয়াতে R এনেকৈ লিখিব লাগে না RC তাৰমানে ইয়াতে ক'ব পাৰোঁ 2/3 ম্যাট্ৰিক্স এইটো কোৱা হ'ব 2/3 ম্যাট্ৰিক্স C ইজ এ 2/3 ম্যাট্ৰিক্স ওকে আকৌ চাওঁ আৰু এটা ম্যাট্ৰিক্স চাওঁ ধৰি লোৱা D লিখিলোঁ ধৰা এনেকৈ লিখিলোঁ যে cos x - sin x plus sin x cos x এটা লিখিলোঁ মই 10x এটা লিখিলোঁ cos x number of rows 2 number of columns 3 so 2/3 ম্যাট্ৰিক্স বুজি পালা এখানলৈকে এইদৰে তোমাৰ কি হয় ম্যাট্ৰিক্সৰ অৰ্ডাৰবিলাক লিখা হয় ঠিক আছে ম্যাট্ৰিক্সৰ অৰ্ডাৰ বুলি ক'লেই নাম্বাৰ অফ rows বাই নাম্বাৰ অফ কলমছ এতিয়া তুমি এটা বস্তু লক্ষ্য কৰা ইয়াতে এই যেটো এ ম্যাট্ৰিক্স লিখিছো ইয়াৰ ভিতৰত নাম্বাৰ অফ এলিমেন্টস কিমান আছে নাম্বাৰ অফ এলিমেন্টস কিমানটা ভিতৰত এলিমেন্টস সোমাই আছে চাইটা না অনলি 4 এলিমেন্টস তাৰমানে 2/2 ম্যাট্ৰিক্স যে আছে এতে কি 2/2 ম্যাট্ৰিক্স না 2/2 ম্যাট্ৰিক্সত ভিতৰত কিমানটা এলিমেন্ট সোমাই থাকে চাৰিটা থাকে টোটাল 4 এলিমেন্টস এটা চোৱা এটো কি বি ম্যাট্ৰিক্সটো কি 1/4 ম্যাট্ৰিক্স নাম্বাৰ অফ এলিমেন্টস হোৱা 4 তাৰমানে ডাইৰেক্ট মাল্টিপ্লাই কৰিলে হয় না এটা চোৱা 2/3 ম্যাট্ৰিক্স ভিতৰত এলিমেন্টস হোৱা কিমান আছে অনলি 6 এলিমেন্টস হয় না তো আমাৰ 2/3 মানে মাল্টিপ্লাই কৰি দিলে 2 * 3 6 that is 6 এলিমেন্টস ডি ম্যাট্ৰিক্সৰ হোৱা কিমান এলিমেন্টস আছে 6 এলিমেন্টস তাৰমানে ডাইৰেক্ট মাল্টিপ্লাই গতিকে আমি ক'ব পাৰোঁ যে if A is m/n matrix then number of elements in A are কিমান ক'বা mn elements বুলি ক'ব পাৰোঁ ঠিক আছে এটা নোট দিছোঁ চাবা নোটটো কি হৈছে a matrix of order m/n contains mn elements mn মানে m into n elements হ'ব তো নেক্সট চাওঁ নেক্সট কি কৈছে এক্সাম্পল কৈছে কি যে if এটা কৈ আছে if a matrix has 8 elements অসমীয়াত এইটো অৰ্ডাৰ বুলি ক'লে এইটো তোমাৰ ঘাত বুলি কোৱা হয় অসমীয়াত ঘাত ঠিক আছে মূলক অক্ষৰ ঘাত বুলি কোৱা হয় মনত ৰাখিবা ঘাত মূলক অক্ষৰ ঘাত if a matrix has 8 elements then what are the possible orders it can have যেটা ম্যাট্ৰিক্সৰ ভিতৰত যদি তোমাৰ 8 এলিমেন্টস থাকে তেতিয়াহ'লে ইয়াৰ অৰ্ডাৰ কি কি পসিবল হ'ব পাৰে তো চাবা 8 মিন্স আমি কি লিখব পাৰো 1 * 8 লিখব পাৰো 2 * 4 লিখব পাৰো আৰু কি লিখব পাৰো 4/2 আৰু 8/1 একেটা লিখব পাৰো আৰু নোৱাৰো হয়না ফ্যাক্টৰাইজ কৰিলে এইখিনি পাওঁ সো আমাৰ পসিবল অৰ্ডাৰস বিলাক হ'ব পসিবল অৰ্ডাৰস হ'ব 1/8 ম্যাট্ৰিক্স হ'ব পাৰে 2/4 ম্যাট্ৰিক্স হ'ব পাৰে 4/2 ম্যাট্ৰিক্স হ'ব পাৰে 8/1 ম্যাট্ৰিক্স হ'ব পাৰে তো these are total 4 ঠিক আছে 4 total possible matrices
একেদৰে if the matrix has only 5 elements, then the possible orders of the matrix are 1 by 5 or 5 by 1 দুটাই হ'ব প্ৰাইম নম্বৰ যেহেতু প্ৰাইম নম্বৰ থাকিলে কি দুটাই ফেক্টৰাইজেশ্যন কৰিব পাৰোঁ 1 5 আৰু আমি লিখোঁ আৰু উল্টা লিখিলে 5 by 1 লিখোঁ আৰু তো এইখিনি হৈ আছে হ'ব নেক্সট এক্সাম্পল 2 কৈ আছে কি এক্সাম্পল 2 কৈ আছে কনষ্ট্ৰাক্ট এ 3 by 2 মেট্ৰিক্স আমাক লাগে 3 by 2 মেট্ৰিক্স তাৰমানে 6 এলিমেণ্টছ যেটো আমাৰ মেট্ৰিক্সটো হ'ব সেইটো হ'ব 6 এলিমেণ্টছ থকা মেট্ৰিক্স 6 এলিমেণ্টছ 3 by 2 মেট্ৰিক্স তো আমাৰ ইয়াতে তিনিটা ৰ' হ'ব এণ্ড দুটা কলম হ'ব সো আমি লিখি যাওঁ প্ৰথমতে A11 A12 দুটা কলম A21 A22 A31 A32 তিনিটা ৰ' লিখিছোঁ আৰু দুটা কলম লিখিছোঁ তো ইয়াতে কৈ আছে এই মেট্ৰিক্সটো কনষ্ট্ৰাক্ট কৰিব লাগে বনাব লাগে এটা কৈছে হুজ এলিমেণ্টছ আৰ গিভেন বাই AI ইজ ইকুৱেল টু I প্লাছ J হোল স্কুৱাৰ এটা ফৰ্মুলা দি দিছে যে এটাতে মই লিখিছোঁ A11 মানে কি A11 মানে বুজাইছে এটা চোৱা I আৰু J ৰ ভেলু 1 প্লাছ 1 হোল স্কুৱাৰ দ্যাট মিন্স 4 A12 বহাই দিলে হ'ল 1 প্লাছ 2 হোল স্কুৱাৰ দ্যাট মিন্স 2 প্লাছ 1 3 হোল স্কুৱাৰ দ্যাট মিন্স 9 A13 তো নাই A13 তো এলিমেণ্টছে নাই হয় না A13 এলিমেণ্টছ নাই ইয়াতে A13 এলিমেণ্টছ নাই আমাৰ লিখিব লাগিব অনলি 1 2 লৈকে এতিয়া লিখছাম A21 means 2 plus 1 whole square that means 9 next go baro A22 that means 2 plus 2 whole square 2 plus 2 whole square means 16 and then A31 means 3 plus 1 whole square that means kiman hobo 16 next we have 32 hele 3 plus 2 whole square the one is 25 এইকেইটা এলিমেণ্টছ উলিয়ালোঁ এতিয়া আমি কি কৰিম এই যেটো মেট্ৰিক্স মই লিখি ৰাখিছোঁ এই মেট্ৰিক্সত মই ইয়াতে কেৱল এলিমেণ্টছবোৰ ভৰাই যাম ঠিক আছে এলিমেণ্টছবোৰ ভৰাই যাম যেনেকুৱা A11 কি আছে 4 A12 9 16 25 তো আমাৰ এইটো আমাৰ মেট্ৰিক্স কনষ্ট্ৰাক্ট হৈ গ'ল এটা আমাৰ 3 by 2 মেট্ৰিক্স কনষ্ট্ৰাক্ট হৈ গ'ল ঠিক আছে তো তোমার যদি কুৱেশ্যনটো যদি দিয়ে 2 by 2 যদি দিয়ে ইয়াতে যদি তোমাক কয় 2 by 2 যদি কৈ দিয়ে তেতিয়া কি কৰিব লাগিব তুমি প্ৰথমতে এই 2 by 2 মেট্ৰিক্সটো কনষ্ট্ৰাক্ট কৰি ল'বা হয় না কৰাৰ পিছত চাবা যে ইয়াতে কি ফৰ্মুলা দিয়া আছে এইটো তোমাৰ এটা ফৰ্মুলা বুলি ক'ব বাৰু যাতে তোমাক কেনেকুৱা ষ্ট্ৰাকচাৰ দিয়া হৈছে এলিমেণ্টছবোৰ তো সেই এলিমেণ্টছবোৰ এই ফৰ্মুলা এপ্লাই কৰি তোমালোকে সেই চাৰিটা এলিমেণ্ট উলিয়াই খালি জাষ্ট বহাই দিলে হৈ গ'ল হ'ব না তো তোমাৰ প্ৰথমতে এইখিনি চাবলৈ যে কনষ্ট্ৰাক্ট যে কৰিব দিছে অৰ্ডাৰটো কেনেকুৱা ফাৰ্ষ্ট তুমি অৰ্ডাৰটো চাই প্ৰথমতে মেট্ৰিক্সটো লিখিবা তাৰপিছত চাবা ভিতৰত এলিমেণ্টছ কি কি আছে সেই এলিমেণ্টছবোৰ এইদৰে উলিয়ালে হ'ল হয় না এইদৰে উলিয়ালে হ'ল এলিমেণ্টছবোৰ উলিয়াৰ পিছত তাতে বহাই দিলে এনচাৰটো আহি যাব হ'ব এটা নেক্সট চাওঁ নেক্সট কৈ আছে টাইপছ অফ মেট্ৰাইচ এটা মেট্ৰাইচেছৰ বহুতকেইটা ধৰণ আছে চাবা প্ৰথমটো কৈ আছে কি প্ৰথমটো কৈ আছে ৰ' মেট্ৰিক্স অসমত কোৱা হ'ব শাৰীমূলক অক্ষ এতিয়া শাৰীমূলক অক্ষ মানে তো বুজাই যায় আছে অসমত এনেও বুজা যাচ্ছে ৰ' মেট্ৰিক্স বুলি ক'লে ৰ' মেট্ৰিক্স মানে কি যদি এটা মেট্ৰিক্সত অনলি ওৱান ৰ' থাকে অনলি ওৱান ৰ' এই ধৰি লোৱা এইটো এটা মই লৈছোঁ হয় না এটা মেট্ৰিক্স হয় ইয়াৰ অৰ্ডাৰ কিমান 1/5 যদি নাম্বাৰ অফ ৰ'জ 1 হয় ঠিক আছে তেতিয়া তাক কোৱা হয় ৰ' মেট্ৰিক্স হ'ব চাবা এটা মেট্ৰিক্স মই লৈছোঁ A ইজ ইকুৱেল টু ধৰি লোৱা এনেকুৱা লৈছোঁ মই ইয়াতে তোমাৰ নাম্বাৰ অফ ৰ' কিমান 1 নাম্বাৰ অফ কলম 1 তো এইটো হৈছে 1/1 মেট্ৰিক্স যেহেতু ইয়াতে নাম্বাৰ অফ ৰ' 1 আছে গতিকে আমি ইয়াতে এইটো ক'ব পাৰোঁ ৰ' মেট্ৰিক্স বুলি আমি ইয়াক ক'ব পাৰোঁ ঠিক আছে তোমাৰ কলমটো চাব নালাগে তুমি চাবা কেৱল অনলি নাম্বাৰ অফ ৰ'জ যদি 1 হয় তেতিয়া ক'বা ৰ' মেট্ৰিক্স নেক্সট কি কৈ আছে কলম মেট্ৰিক্স স্তম্ভমূলক এতিয়া স্তম্ভমূলক মানে কি চাই লোৱা A matrix is said to be column matrix or column vector if it has only one column and any number of rows. যেনেকুৱা চাবা ধৰি লোৱা মই এটা মেট্ৰিক্স আছে B য'ত লোৱা হৈছে 1 2 3 ঠিক আছে 1 2 3 লৈছে ইয়াতে তোমাৰ নাম্বাৰ অফ rows 3
নাম্বাৰ অফ কলমছ 1 তো নাম্বাৰ অফ কলমছ 1 কোৱাৰ লগে লগে তোমাৰ কি হৈ আছে এইটো এটা কলম মেট্ৰিক্স হৈ আছে স্তম্ভ মূলক হৈ আছে হ'ব তো ইয়াতে তোমাৰ অবজাৰ্ভ কি কৈছে অবজাৰ্ভ দ্যাট 2 to হৈছে এটা মেট্ৰিক্স এনেকুৱা মেট্ৰিক্স C ইজ ইকুৱেল টু এইটো এটা মেট্ৰিক্স যাৰ অৰ্ডাৰটো হৈছে 1/1 এটাই ৰ' আছে এটাই শাৰী আছে হয়না সৰি এটা ৰ' আছে এটা কলম আছে হয়না শাৰী আৰু স্তম্ভ এটা এটা গৈ আছে এতিয়া চোৱা কি কৈছে ইজ বোথ এ ৰ' মেট্ৰিক্স এজ ৱেল এজ কলম মেট্ৰিক্স এইটো তুমি ৰ' মেট্ৰিক্স বুলিও ক'ব পাৰোঁ ৰ' মেট্ৰিক্স ক'ব পাৰোঁ আমি হয়নে নাই কোৱাৰ কাৰণটো কি কাৰণ ইয়াতে নাম্বাৰ অফ ৰ'জ 1 আছে আকৌ আমি ইয়াতে চাওঁ যে নাম্বাৰ অফ কলমো 1 আছে চ' আমি এইটো কলম মেট্ৰিক্সো ক'ব পাৰোঁ কলম মেট্ৰিক্স বুলিও ক'ব পাৰোঁ হ'ব নেক্সট চাবা নেক্সট হৈছে ছিংগেলটন মেট্ৰিক্স এতিয়া ছিংগেলটন মেট্ৰিক্স কাক ক'ব তো ইয়াতে কৈ আছে কি ইফ ইন এ মেট্ৰিক্স দেয়াৰ ইজ অনলি ওৱান এলিমেণ্ট হা দেন ইট ইজ কল্ড ছিংগেলটন মেট্ৰিক্স অনলি এটা এলিমেণ্ট থাকিলে হ'ল তাৰমানে ওৱান বাই ওৱান অৰ্ডাৰৰ যিবিলাক তোমাৰ মেট্ৰিক্স পোৱা যায় হয়না 1/1 অৰ্ডাৰ তো সেইবিলাক কোৱা হ'ব ছিংগেলটন মেট্ৰিক্স তাৰমানে ছিংগেলটন মেট্ৰিক্সৰ যদি অৰ্ডাৰ বুলি কওঁ যে ছিংগেলটন মেট্ৰিক্সৰ অৰ্ডাৰ কি হ'ব পাৰে সেইটো ক'ব লাগিব তোমাৰ 1/1 হ'ব পাৰে বেলেগ হ'বই নোৱাৰে আৰু যেনেকৈ এক্সাম্পল হিচাপত যদি কওঁ যে A ইজ ইকুৱেল টু ধৰি লোৱা কিছু cos x যাৰ অৰ্ডাৰটো হৈছে 1/1 এইটো এটা ছিংগেলটন মেট্ৰিক্স নেক্সট কৈ আছে জিৰ' মেট্ৰিক্স বুলিলে কি বুজায় যে এটা মেট্ৰিক্স আছে এটা মেট্ৰিক্স যাৰ এণ্ট্ৰি গোটেইকেইটা যিমানকেইটা আছে গোটেইকেইটা এণ্ট্ৰি ছাপ'জ 0 ছাপ'জ মই এইটো 2/2 মেট্ৰিক্স লৈছিলোঁ 2/2 মেট্ৰিক্সৰ অল দ্য এলিমেণ্টছ আৰ 0 দেন দিছ মেট্ৰিক্স ইজ কল্ড জিৰ' মেট্ৰিক্স এণ্ড জিৰ' মেট্ৰিক্স আৰ ডিনোটেড বাই 0 ঠিক আছে একেদৰে চাবা ধৰি লোৱা 0 0 0 0 0 0 ইয়াতো অল এণ্ট্ৰিজ আৰ 0 এইটো অৰ্ডাৰ হৈ আছে 2 দুটা ৰ' আছে এণ্ড বাই 3 2/3 মেট্ৰিক্স তো ইয়াতো আমি ক'ব পাৰোঁ এইটো জিৰ' মেট্ৰিক্স বুলি ক'ব পাৰোঁ ঠিক আছে জিৰ' মেট্ৰিক্স বুলি ক'ব তো কৈছে ইফ ইন এ মেট্ৰিক্স অল দ্য এলিমেণ্টছ আৰ 0 দেন ইট ইজ কল্ড এ জিৰ' মেট্ৰিক্স এণ্ড ইট ইজ জেনেৰেলি ডিনোটেড বাই 0 অ'কে নেক্সট চাবা নেক্সট কৈ আছে কি স্কোৱাৰ মেট্ৰিক্স কাক কয় এটা মনত কৰিবা স্কোৱাৰ মানে কি ৰেক্টেংগল আৰু স্কোৱাৰৰ মাজৰ ডিফাৰেঞ্চটো বুজি পোৱা স্কোৱাৰ বুলি ক'লে বুজি পোৱা না যে তোমাৰ এনেকুৱা হ'ব পাৰে না হয় না অল চাইডছ আৰ ইকুৱেল গতিকে আমি কি ক'ব পাৰোঁ স্কোৱাৰ মেট্ৰিক্স বুলি কি বুলি ক'ব পাৰোঁ চাবা এটা ষ্ট্ৰাকচাৰ লৈছোঁ মই 1 2 3 4 তুমি চোৱা এপিনে দুটা আছে এপিনেও দুটা আছে তাৰমানে কি স্কোৱাৰৰ নিচিনা দেখাত যায় আছে তো ইয়াক কোৱা হ'ব স্কোৱাৰ মেট্ৰিক্স তাৰমানে স্কোৱাৰ মেট্ৰিক্স হ'ব লাগিলে কি হ'ব লাগিব চাবা ধৰি লোৱা যে ইফ এ ইজ m/n মেট্ৰিক্স ছাপ'জ m/n মেট্ৰিক্স তেতিয়া এই মেট্ৰিক্সক ঠিক আছে এই মেট্ৰিক্সক আমি স্কোৱাৰ মেট্ৰিক্স বুলি ক'ম যদি কি m ইজ ইকুৱেল টু n হয় ইফ m ইজ ইকুৱেল টু n দেন a is called a square matrix বুঝি পালা বৰ্গমূলক কাক কয় বৰ্গ মিন্স তোমাৰ নাম্বাৰ অফ rows and number of columns equal হ'ব লাগিব শাৰী আৰু স্তম্ভ সেম হ'লেহে এইটো আমি স্কোৱাৰ মেট্ৰিক্স বুলি ক'ব পাৰোঁ যেনেকৈ ইয়াত 2/2 হৈ আছে আৰু এটা এক্সাম্পল চাওঁ এইটোৰ অৰ্ডাৰ কি 1/1 তো এইটো স্কোৱাৰ মেট্ৰিক্স আৰু এটা চাবা ধৰ লৈছোঁ 1 0 0 0 1 0 0 0 1 এইটো এটা কিমান 3/3 মেট্ৰিক্স চ' এইটো এটা হৈছে স্কোৱাৰ মেট্ৰিক্স হ'ব নেক্সট চাবা ডায়গনেল মেট্ৰিক্স কাক কয় ডায়গনেল মেট্ৰিক্স বুজি দিবা ইফ অল এলিমেণ্টছ except that principal diagonal in a square matrix are 0 it is called a diagonal matrix অসমীয়াত কোৱা হয় বিকৰ্ণমূলক অক্ষ তে বিকৰ্ণমূলক অক্ষ কি বুজি লোৱা বিকৰ্ণমূলক অক্ষটো বুজি লোৱা এটা মেট্ৰিক্স লওঁ যাৰ মই এইটো 2/2 লৈছোঁ 2/2 মেট্ৰিক্স all the elements except the principal diagonal the principal diagonal মানে এই কোৱা কৰ্ণটো বুজায় এই ডায়াগোনেলটো বুজায় ধৰি লোৱা ইয়াতে আছে 1 2 এটা মানে হৈছে প্ৰিন্সিপাল ডায়াগোনেল এণ্ড এই বাকী যিবিলাক এলিমেণ্টছ আছে বাকী যদি এলিমেণ্টছবিলাক যদি 0 হৈ যায় তেতিয়া ইয়াক কোৱা হয় ডায়াগোনেল
মেট্ৰিক্স তাৰমানে ডায়গনেল এলিমেণ্টছ অনলি আছে বাকীবোৰ নাই জিৰ' হৈ আছে একেদৰে চাবা বি এটা মেট্ৰিক্স লওঁ যে 1 0 0 0 2 0 0 0 3 তো এইটো আমাৰ হৈ আছে এটা ডায়গনেল মেট্ৰিক্স হয় না ডায়গনেল মেট্ৰিক্স কিয় কাৰণ ইয়াতে তোমাৰ এই যেটো আমাৰ প্ৰিন্সিপাল ডায়গনেল আছে এই প্ৰিন্সিপাল ডায়গনেলটো বাদ দি বাকিবোৰ জিৰ' হৈ আছে হয় না গতিকে চাবা এটা মেট্ৰিক্স এ সাপোজ আছে এ আই জে এই প্ৰথমতে দেখাইছো যে m by n মেট্ৰিক্স শর্ট ফর্ম লিখব পাৰো মই হয় না m rows and n columns এটো মেট্ৰিক্স আছে এই মেট্ৰিক্সক আমি চাবা এটো আমি ডায়গনেল এলিমেন্টস ডায়গনেল মেট্ৰিক্স কেতিয়া কম যদি a i j is equal to 0 for all I equal not equal j যদি হয় তেতিয়া আমি কি কব পাৰো a is diagonal সবাই এখানে বুঝি লোৱা ইয়াতে কি বুঝাইছে এটা ম্যাট্রিক্স লও হ্যাঁ এটা ম্যাট্রিক্স লও ইয়াতে লিখো এটা ম্যাট্রিক্স লও য'ত তোমাৰ এনেকুৱা হয় না a11 a12 হয় না a13 ইয়াতে লিখো আমি কি a21 a22 a23 a31 a32 a33 তো এইটো আমাৰ ডায়াগোনাল কেতিয়া হ'ব যেতিয়া a120 হৈ যাব a130 হৈ যাব a232 হ'ব লাগিব না নাই a21 a31 a32 এই গোটেইটা কি হ'ব লাগিব 0 হ'ব লাগিব দ্যাট মিন্স সো তুমি এটা লক্ষ্য কৰা a12 মানে নট ইকুয়াল না 13 1 আৰু 3 নট ইকুয়াল তাৰ মানে ইয়াতে কি বুজাইছে যে i যে লিখিছো i যে এই i যে বিলাক নট ইকুয়াল হ'ব লাগিব হয় না তাৰ মানে ইকুয়াল নোহোৱা য'ত ইকুয়াল নহয় তাতে 0 হ'ব লাগিব তেতিয়া আহে তাক কোৱা হ'ব ডায়াগোনাল ম্যাট্ৰিক্স বুজি পালা নেকি লগে এটা ডায়াগোনাল এলিমেন্টস বাদ দিহে বাকিবোৰ 0 হ'ব লাগিব হা ওকে নেক্সট হৈছে আইডেন্টিটি ম্যাট্ৰিক্স এটা আইডেন্টিটি ম্যাট্ৰিক্স কাক কয় এটা বস্তু লক্ষ্য কৰা এটা যেটো ডায়াগোনাল ম্যাট্ৰিক্স আছে এই ডায়াগোনাল ম্যাট্ৰিক্স কিন্তু স্কোয়ার ম্যাট্ৰিক্স হ'ব লাগিব তাৰমানে তুমি যদি এনেকুৱা লোৱা এটা ম্যাট্ৰিক্স যে এনেকুৱা এটা ম্যাট্ৰিক্স লৈছা যে 1 2 3 4 5 6 এটা তুমি সরি উল্টা হল ধৰি লোৱা এটো 0 কৰি দিলো এটো 0 কৰি দিলো এটো 0 কৰি দিলো না এটো 0 কৰি দিলো এটো কিন্তু আমাৰ ডায়াগোনাল বুলি নকও হা এটো আমাৰ ডায়াগোনাল হোৱাই নাই ডায়াগোনালটো আমাৰ হোৱাই নাই ঠিক আছে এনেকুৱা ডায়াগোনাল নহয় ডায়াগোনালটো স্কোয়ার ম্যাট্ৰিক্সৰ ক্ষেত্ৰতে ধৰা হয় ডায়াগোনাল বুলি হ'ব না এটো মনত ৰাখিবা ডায়াগোনালটো আমাৰ স্কোয়ার ম্যাট্ৰিক্সৰ ক্ষেত্ৰতে ধৰা হয় হ'ব এতিয়া আমি নেক্সট চাম আইডেন্টিটি ম্যাট্ৰিক্স তো আইডেন্টিটি ম্যাট্ৰিক্সটো কি এটা চাম তো আইডেন্টিটি ম্যাট্ৰিক্সটো কি বুজাইছে চাবা আইডেন্টিটি ম্যাট্ৰিক্স হৈছে এটা ডায়াগোনাল ম্যাট্ৰিক্স ডায়াগোনাল ম্যাট্ৰিক্স যাৰ এন্ট্ৰি ডায়াগোনাল বুলি ক'লে তো তুমি লাগ বুজি পালা যে বাকি কেইটা 0 কেৱল ডায়াগোনাল এলিমেন্টস বিলাক কি থাকিব নাম্বাৰ বিলাক থাকিব কিবা এটা ধৰি লোৱা নাম্বাৰ বিলাক 1 1 1 আছে যদি প্ৰিন্সিপাল ডায়াগোনালৰ এলিমেন্টস বোৰ ডাইৰেক্ট যদি 1 হয় বেলেগ নহয় হা ডাইৰেক্ট 1 হ'ব লাগিব তেতিয়া তাক কোৱা হ'ব আইডেন্টিটি ম্যাট্ৰিক্স এটা ডায়াগোনাল ম্যাট্ৰিক্স লও যাৰ প্ৰিন্সিপাল ডায়াগোনালটো লম 1 1 1 1 and বাকিবোৰ 0 তেতিয়া তাক কোৱা হয় আইডেন্টিটি ম্যাট্ৰিক্স এতিয়া এটো হৈছে 2/2 আইডেন্টিটি ম্যাট্ৰিক্স আৰু ইয়াক আমি ডিনোট কৰো i2 দ্বাৰা আমি ইয়াক ডিনোট কৰো নেক্সট ইয়াতে হৈ আছে কি এটো হৈছে আমাৰ তিনিটা ৰো আছে মানে 3/3 ম্যাট্ৰিক্স সো 3/3 ম্যাট্ৰিক্স ইয়াক আমি লিখিম i3 আইডেন্টিটি ম্যাট্ৰিক্সৰ ডিনোট কৰে in ঠিক আছে একেদৰে i1 means 1/1 আইডেন্টিটি ম্যাট্ৰিক্স যাৰ মানে এটা এলিমেন্ট থাকিব হেতু 1 হ'ব লাগিব ঠিক আছে নেক্সট হৈছে স্কেলাৰ ম্যাট্ৰিক্স এটা স্কেলাৰ ম্যাট্ৰিক্সটো লাষ্ট আজিৰ কাৰণে স্কেলাৰ ম্যাট্ৰিক্স কি হয় স্কেলাৰ ম্যাট্ৰিক্স এটা ডায়াগোনাল ম্যাট্ৰিক্স এটা ডায়াগোনাল ম্যাট্ৰিক্স ডায়াগোনাল বুলি ক'লে বাকি এন্ট্ৰিবোৰ 0 আৰু এই যিবিলাক ডায়াগোনাল এলিমেন্টস থাকিব ডায়াগোনাল হেবিলাক কি হ'ব লাগিব কনস্ট্যান্ট হ'ব লাগিব বাকিবোৰ 0 বাকি কেইটা 0 বাকিবোৰ এইবিলাক তোমাৰ 0 হ'ব লাগিব কিন্তু এই কেইটা কনস্ট্যান্ট যেনেকুৱা মই লিখিছো কি 1 1 1 কনস্ট্যান্ট লিখিছো সবা
2 2 2 আৰু বাকী এন্ট্ৰি মই 0 লিখি আছো, বাকী এন্ট্ৰি 0। তো এইটো হৈ আছে এটা স্কেলাৰ মেট্ৰিক্স। তেনেকুৱা কৈ চাবা 3 3 3 0 0 0 0 0 0। তো এইটো এটা স্কেলাৰ মেট্ৰিক্স। স্কেলাৰ মেট্ৰিক্স মিনছ এটা ডায়াগোনাল মেট্ৰিক্স যাৰ প্ৰিন্সিপাল ডায়াগোনালছ আর কনস্ট্যান্ট। তার মানে আমি কি কব পারো যে ইফ এ ইজ এ ম্যাট্রিক্স আই জে যার অর্ডারটা হয়ে আছে এন বাই এন স্কোয়ার ম্যাট্রিক্স, ঠিক আছে, স্কোয়ার ম্যাট্রিক্স এন বাই এন দুটা সেম হ'ব লাগে, হ্যাঁ, স্কোয়ার ম্যাট্রিক্স। এতিয়া এই যিটো এ আই জে আছে সেইবিলাক হ'ব লাগিব 0 ফৰ অল আই নট ইকুয়াল টু জে। য'ত য'ত ইকুয়াল নহয় আই জে তাতে তাতে কি হ'ব লাগিব 0 হ'ব লাগিব, বাকীকেইটা 0। আৰু য'ত আই আৰু জে সেম হয়, য'ত আমাৰ আই আৰু জে সেম হয়, ক'ত ক'ত সেম হয়, এই ডায়গোনেল যেনেকৈ ইয়াতে কি 3 টো কি এ 1 1, এইটো হৈছে এ 1 সৰি 2 2, এইটো হৈছে এ 3 3, হয় না সেম। চ' আমি ইয়াতে য'ত আই আৰু জে সেম হয় তাতে আমাৰ কি হ'ব লাগিব কনষ্টেণ্ট হ'ব লাগিব কে, ঠিক আছে, কনষ্টেণ্ট কে হ'ব লাগিব, তেতিয়াহে আমি তাক কোৱা হয় তাক কওঁ স্কেলাৰ মেট্ৰিক্স। একেদৰে তুমি চাব পাৰবা আইডেন্টিটি মেট্ৰিক্সটো কি হ'ব পাৰে চাবা। আইডেন্টিটি মেট্ৰিক্সটো এ আই জে ইকুয়াল টু 0 ফৰ অল আই নট ইকুয়াল টু জে and a I j is equal to 1 for all I is equal to j, মানে 1 হ'ব লাগিব, মানে কনষ্টেণ্ট টাৰ্মটো ডাইৰেক্ট যদি 1 হৈ যায় তাক কোৱা হয় আইডেন্টিটি মেট্ৰিক্স। তাৰমানে কি বুজাইছে ইয়াতে স্কেলাৰ মেট্ৰিক্স যিটো আছে সেই স্কেলাৰ মেট্ৰিক্সে আমি কি কওঁ আইডেন্টিটি বুলি কওঁ, আইডেন্টিটি মেট্ৰিক্স বুলি কওঁ। কেতিয়া কওঁ যেতিয়া কনষ্টেণ্ট টাৰ্মটো 1 হয় তেতিয়াহে কওঁ। কে ইজ ইকুয়াল টু 1, এই যিটো মই লিখিছোঁ কে, এই কেটো যদি 1 হয় তেতিয়াহে তাক কোৱা হ'ব স্কেলাৰ মেট্ৰিক্স, হ'ব। তো আজিৰ কাৰণে এইখিনি, তোমালোকে এইখিনি নোটছখিনি টেলিগ্ৰামৰ পৰা লৈ ল'বা আৰু এইখিনি একবাৰ পঢ়ি চাবা, ঠিক আছে। নেক্সট ক্লাছ আমি নেক্সট ইয়াৰ পিছত আৰম্ভ কৰিম, হ'ব। থেংক ইউ।